কারণ আছিল যেহেতু থাইরয়েড বাহি আছিলে তো তেনেকে আমার 21 টু তেনেকে গোল মানে রেস্ট্রিকশনত থাকিব লাগিব যেনেকে কিছুমান বস্তু থাইরয়েড খোৱা পায় বেয়া হেৰি বেমাৰ কি কোড কেতিয়া কি হৈ থাকে কোনে একো কম নাপায় ढोसा बनाइछे कारण मैं हिना ढोसा बनाते खाय कारण मैं सीना डोसा बनाते खा बहुत बेसि भल पासी तो आज आको डोसा बनाई से बनी से ना डोसा तो आको के नबने नजी डोसा बनी से ना कि मजा बनी भूक लगे बसर प्रथम कठाल कठाल तो अवस्था अलग दुरवस्था चटनी बना घुगुनी आज मोर थाली और बनी आज प्रथम मैं ब्रेकफास्ट करहिसु बतर तो भाल बेसि बरखुण मैं रोदो दिया ना बता दी गस पात लरी आसे तो अकमान शांति लगे मैं भाई अकमान बहि लगर कथा शेयर करूँ बहुते मैं कमेन्ट कर किसान मैं भाई कमेन्टबूर आन्सार दूँ बहुते मैं फार्ष्ट के गम पासी मोर प्रेगनेसि कथा फार्ष्ट कि सीमटम्स आबर कथा सी तो मैं फार्ष्ट मैं मोर प्रेगनेसि फार्ष्ट के गम पासी तार स्टार्ट करूँ फार्ष्ट से मोर प्लेन बेबी है आनप्लेन बेबी नोकारे आम বিচাৰি আছিল যেতিয়া আমি প্রিপেয়ার আছিল আর চেক কৰি চেক মানে কি অবভিয়াসলি হেতু চেক কৰা নাই কিন্তু মানে সিমটমস কিবা আহিছে নেকি এবো থাকে না আমি যেতিয়া ট্রাই কৰে তেতিয়া মনলে আহি থাকে কিবা সিমটমস আহিছে নেকি কিবা আহিছে নেকি বাট মোৰ তেনেকুৱা একোৱে সিমটমস আহা নাছিলে একো একদম নর্মেল যেনেকৈ নর্মেল ডেজবোৰ চলে তো তেনেকুৱাই চলিছিলে এনেকুৱা একো বিশেষ মোৰ সিমটমস যেনেকৈ নজিয়া হওক বা আপোনাৰ ভমিটিং হওক বা बहुत बेसि लेजी फील करा दुर्बल फील करा तेनका बहुत क्या कभी है कि मोर तेनका एक हुआ ना मैं एकदम नॉर्मल आसो तो मैं हेनेके गम पा ना कि मोर कि पीरियड्स ऑन टाइम है मोर बहुते भावे सके मैंने जीत मोर थायरॉइड आसे थायरॉइड थे बहुत मानने जी पीरियड्स थके ऑन टाइम नाहे কিন্তু মোৰ ক্ষেত্ৰত মোৰ পিৰিয়ড সদায় অন টাইম আহে যদি মোৰ ডেট থাকে ডেটৰ দুদিনৰ আগত আহে এটো মোৰ ফিক্স থাকে তো হয়তো নহলে দুদিনত সৰি হয়তো নহলে দুদিনত আহি যায় মানে যিদিনা ডেট থাকে 30 ডেজত বা 28 ডেজৰ ভিতৰত মোৰ আহি যায় তো হে কাৰণে মোৰ ডেট আছিলে আৰু মোৰ লাষ্টৰ কেইদিনত ধৰি লওক মোৰ যিটো ডেট আছিলে 28 ডেজৰ পিনৰ পৰা মই অকণমান উইক ফিল কৰিছো আৰু অলপমান দুৰ্বল লাগে কিন্তু ইমান হেভি এনেকুৱা একো মানে নটিচ কৰা বিধৰ নহয় আৰু যে একদম বহুত এইটোৱে চিমটমছ আৰু তেনেকুৱা টাইপৰ নহয় তাৰপিছতে মই তথাপিও যেতিয়া মোৰ ডেট পৰিলে 30 ডেজ মই ভাবিছোঁ 30 ডেজৰ দিনা নহ'ল মই লগালগ চেক কৰিছোঁ আৰু সেইদিনাখনে মোৰ পজিটিভ ওলাইছে প্লাছ পজিটিভটো ওলাইছে পুৰা ডাৰ্ক লাইন মানে কিছুমান থাকে ন লাইট কালাৰ লাইন থাকে মোৰ তাত যদি পিকচাৰটো আছে মই আপোনালোকক ইয়াতে দেখাম যদি পাৰোঁ সো হে মো পুরা ডার্ক লাইন আহিছে মানে একো ডাউট নাছিল আৰু তেতিয়া পুরা মানে মানে ক্লিয়ার হৈ গৈছিল তেতিয়া তো হে হেতু কারণে মই তেনেকে গম পাই গলো আৰু তাৰ পিছত মো হাজবেন্ড নাছিলে ঘৰত হেতু সময়ত মই মোৰ ওচৰত কোনো নাছিলে মা দেউতাহঁতো মানে সেইদিনাখন মই ওলাই গৈছিলোঁ মোৰ ফ্ৰেণ্ডছৰ লগত ইউটিউবাৰ ফ্ৰেণ্ডছ কেইজনীৰ লগত ডিচেম্বৰ মান্থ আছিলে ঘৰক কাকো কোৱা নাই অকল হাজবেণ্ডক কৈছিলোঁ সেইদিনাখন তাৰপিছত আৰু যেতিয়া পটককৈ ক'বলৈও ভয় লাগিছিলে মাহঁতক মানে মোৰ শাহু মাহঁতৰ ঘৰত কাৰণ
অলরেডি এটা সিচুয়েশন আছে যেটো বিষয় মই এতিয়া নকও হেবৰ বিষয় মই আপোনালোকক নিশ্চয় জানাম কিন্তু হে তেতিয়া মই ভাবিলো নাই প্ৰথমে টেস্ট কৰি লও সব যদি ঠিকে থাকে তাৰপিছত কম হার্টবিট অহা পিছত কম হার্টবিট অহা নহয় আমুঠা টেস্ট কৰি লও আৰু এনেকৈ ভাবিলো প্ৰথমে ডক্টৰক দেখাই লওঁ তাৰপিছত তেওঁ হাজবেণ্ড আছিলে এসপ্তাহ পিছত তেওঁ আহিলে তেতিয়া আমি গৈ দেখুৱালোগে তাৰপিছত ও নহয় তেওঁ নাহিলে মই অকলে গৈ মই নোৱাৰিলোঁ আৰু কিমান দিন ৱেইট কৰিম সাত দিন পাঁচ দিনমান ৱেইট কৰিলোঁ তাৰপিছত মই নিজে গ'লোঁ ডক্টৰৰ ওচৰত অকলে আৰু সেইদিনাখন রিপোর্টটো আহিলে পজিটিভ আহিলে আর সেইবার ভালকে ধুনিয়াকে যিমানটো যিমান হব লাগে সিমানটো সিমানতে আহিছিলে তো ডক্টরে কলে একদম ক্লিন আছে একদম ঠিকে আছে হার্টবিট আহিব আহি গল নেকি সেইদিনাখনে আহি গৈছে তো এইকাৰণে মই ঘৰত আহি পেলাই সবকে কৈ দিছিলোঁ তো এইটো আছিল মোৰ ফার্স্ট মানে যিটো জাৰ্ণি ষ্টাৰ্ট হৈছিলে সেইটো তাৰপিছত ফার্স্ট ট্রাইমেষ্টাৰত যিহেতু মোৰ দেউৰৰ বিয়া আছিলে তো সেইকাৰণে মই বেছি এটা মানে ৰেষ্ট ল'ব পাৰিছোঁ ডক্টৰেও ইমান মোক কোৱা নাই যে তুমি ৰেষ্ট ল'ব লাগিব কাৰণ এনেকুৱা একো চিটুৱেশ্যন নাছিলে মানে ক্ৰিটিকেল চিটুৱেশ্যন নাছিলে তো তেওঁ মোক কোৱা নাছিলে যে তুমি ৰেষ্ট ল'ব লাগিব বা বেড ৰেষ্টত থাকিব লাগিব বা এনেকৈ থাকিব লাগিব মোক নৰ্মেল একদম ৰীতা ভূঞা মেমে মোক একদম নৰ্মেলি কৈছে যে থাকি ভালকৈ থাকিবা খালি অমিতা তাৰপিছতে খাৰ আৰু যিহেতু মোৰ থাইৰয়ড আছে কচু সেইটো সময়ত কচু সেইটো আৰু যিটো আলুৰ নিচিনা থাকে সেইটো কচু আৰু কি আছিলে চয়াবিন চয়া চচ সেইখিনি নাখাবা বাছ সেইখিনিয়ে কৈছিলে মোক মই বেড ৰেষ্টটো থকা নাই আৰু এনেকুৱা থাকে যে বেডৰ পৰা উঠি অহা নাই বা মই কাম কৰা নাই তেনেকুৱা নহয় কিন্তু তথাপিও বহুতখিনি ৰিচুৱেলছ আছিলে মই ওপৰতো বহুত বেছি কৰিছোঁ সেইটো সময়ত মানে যিহেতু বিয়াৰ সময় চলিছিলে মানুহ আহিছে কোনোবা আহিছে সেইটো সময়ত মই কাকো কোৱাও নাছিলোঁ যে মই প্ৰেগনেণ্ট বুলি মানে আমাৰ ৰিলেটিভছবোৰত তো সেইকাৰণে মই বাৰম্বাৰ কমেও দিনটো সাত আঠ ন দহ কিমান মই কাউণ্টেই নকৰোঁ সিমানবাৰ মই আপ ডাউন কৰিছিলোঁ ষ্টেপছৰ পৰা আৰু বিয়াৰ কেইদিনটো আপোনালোকে জানে বহুতে মোক কমেণ্টো কৰিছে কাম ইমান কৰা নাই যিমান বোৱাৰীকেইজনীয়ে কৰিব লাগে কিন্তু সেইটো সময়ত প্ৰেগনেঞ্চি ষ্টাৰ্টিং টাইমত যিমানখিনি পাৰোঁ মই ইমানখিনি কৰিছোঁ আৰু তাৰপিছত মোৰ গাও বেয়া হৈ গ'ল চৰ্দি জ্বৰ হৈ গ'ল সেইকাৰণে সেইখিনি সময়ত আৰু বেছি এটা কৰা মোৰ সম্ভৱ নাছিলে লাষ্টৰ পিনেলৈতো ৰিচেপশ্যনৰ দিনা মোৰ একদমেই গা বেয়া সেইকাৰণে সেনেকৈ সেইটো আৰু মোৰ জাৰ্ণিটো ফাৰ্ষ্ট ট্ৰাইমেষ্টাৰত থ্ৰী মান্থত সেই পিছদিনাই যিদিনা ৰিচেপশ্যনৰ পিছদিনাই মই চেক কৰিলোঁ তেতিয়াও চব নৰ্মেল আছিলে তো সেইকাৰণে মই আৰু বেছি হেৰি নকৰিলোঁ কিন্তু বহুতে মোক কমেণ্ট কৰি আছিলে যে বা আপুনি কেনেকৈ কনচিভ কৰিছিলে বা প্লেন কৰিছিলে তো ফাৰ্ষ্টে মই প্লেন কৰা কথাটো কৈ দিওঁ মইতো 2020 লাষ্টৰ মিনিটৰ পৰা মই ভাবিছিলোঁ ভাবিছিলোঁ মানে ইমান বেছি এনেকুৱা নহয় যে লাগিবই এনেকুৱা টাইপত ভবা নাই কিন্তু 20 লাষ্টত মই মোৰ প্ৰথম চেক আপ কৰিছিলোঁ আকাংক্ষা ৰীতা ভূঞা মেমক তেওঁ মানে যে চেক আপ নহয় তেওঁ মোক এটা আল্ট্ৰাচাউণ্ড দিছিলে আৰু বাকী একো চেক আপ কৰা নাই ব্লাড টেষ্ট চেল টেষ্ট কৰা নাই কৈছিলে আল্ট্ৰাচাউণ্ডত ক্লিয়াৰ আছিলে তো সেইকাৰণে সেইটো মেমে ক'লে যে তোমালোকে এবছৰ ট্ৰাই কৰা মোৰ বয়সো বেছি নাছিলে মইতো 19ত বিয়া হৈছোঁ তেতিয়া মোৰ 25ৰ পৰা মানে আগষ্ট জানুৱাৰীত বিয়া হৈছোঁ আগষ্টত 25-26 হৈছে আৰু তাত 27 ইয়াৰ্ছ আছিলে যেতিয়া মোৰ কৈছোঁ মেমে এতিয়া ভাবিবই নালাগে হৈ যাব নিজে নিজে এনেকৈ ক'লে মানে সেই তেতিয়া মেমে কোৱাৰ পিছত মই লগালগ আৰু যোৱা নাই বেলেগলৈ মই ভাবিছোঁ যে হৈছে মেমে কৈছে আৰু তাৰপিছত মই ছমাহমান থাকিলোঁ তাৰপিছত 2021ৰ মই মানে কি জানেনে মই যেতিয়া প্লেন কৰিছিলোঁ ফাৰ্ষ্টে প্লেন কৰোঁতেই মানে ভাবিছোঁ ভবা লগালেও মই ফাৰ্ষ্টে কৈছোঁ যে মই মোৰ হেল্থ চেকআপটো কৰাই লওঁ যিখিনি ইম্পৰ্টেণ্ট বস্তু সেইখিনি কৰাই লওঁ কাৰণ পিছত মই ট্ৰাই কৰি আছোঁ মই একবাৰো কৰা নাই তেতিয়ালৈকে কৰি আছোঁ যে নাই হোৱা সেনেকৈ হ'লে মোৰ মানে ভয় লাগে সেইটো কাৰণে মই চাই প্ৰথম আপোনালোকে নিজৰ সদায় হেল্থ চেকআপটো কৰাব লাগে তাৰপিছতহে প্লেন কৰিব লাগে কাৰণ কি হয় জানে আজিকালি যিহেতু আমি ভাল বস্তু নাখাওঁ ন তো ভাল বস্তু নাখালে বা লাইফষ্টাইলটোৰ কাৰণে আমাৰ বহুত লাইফষ্টাইল ডিজিজ বহুত হৈ থাকে বা বহুত কিবাকিবি মেডিকেল ইছ্যু থাকে ন তেতিয়াতো মেমে ক'লে আল্ট্ৰাচাউণ্ড কৰাতেতো একো নোলালে মোৰ চব ঠিকেই ওলালে আৰু তাৰপিছত ছমাহমানৰ পিছত 2021ৰ জুনমানত মই আকৌ গ'লোঁ প্ৰতীক্ষা হস্পিটেল গ'লোঁ নাম নকওঁ ডক্টৰৰ তেওঁটো বাচ্চাৰ কাৰণে লাগে আৰু তেনেকুৱা গোটেই চেকআপখিনি দিলে আল্ট্ৰাচাউণ্ড দিলে আৰু তাৰপিছত হাজবেণ্ডৰো দিলে মানে হাজবেণ্ড এণ্ড ৱাইফ দুইজনে দিলে তো মোৰখিনি কৰালোঁ তাৰপিছতে মোৰ হাজবেণ্ডৰ পিনৰ পৰাও চব ক্লিয়াৰ আছিলে আৰু মোৰ ফালৰ পৰা তেতিয়া মোৰ থাইৰয়ড ওলালে সেই তেতিয়াই যি থাইৰয়ড ওলোৱা 2021ত তো মই তেতিয়া গম পালোঁ যে মোৰ থাইৰয়ড 10 আছিলে আৰু তেতিয়া থাইৰয়ড হওঁতে মোৰ তেতিয়ালৈকে একদমেই আইডিয়া নাছিলে থাইৰয়ড আছে বুলি তো
थायरॉइड हुआ पिसत तेतिया मुक 12.5 ৰ যিটো ড্ৰপ থাকে হেতু স্টার্টিং ডোজটো থাইৰয়েড হেতু স্টার্ট কৰি দিলে বাকি আৰু ফলিক এসিড থেৰি এবৰ থলে কিন্তু তেতিয়া মই প্ল্যান কৰা নাছিলো যেহেতু থাইৰয়েড বাহি আছিলে তো তেনেকে আমাৰ 21 টু তেনেকে গোল আৰু মানে নাভাবিলো আৰু তেনেকৈ আছিলে যে থাইৰয়েডৰ কাৰণে অসুবিধা হয় নেকি বা পিসিওডিৰ কাৰণে অসুবিধা হয় নেকি পিসিওএস বহুতো এবোৰ প্ৰবলেম থাকে কিন্তু এটো কথা নহয় মই নিজৰ পার্সোনাল এক্সপেৰিয়েন্সৰ পৰা কৈছো মোৰ থাইৰয়েড আছিলে মোৰ বহুত থাইৰয়েড আছে মই কনসিভ কৰিছো মোৰ বহুত বাচ্চা অলৰেডি ডাঙৰে হ'ল আৰু বহুত ফ্ৰেণ্ডো আছে এনেকুৱা যাৰ বেছি থাইৰয়েড আছে বাট তাইও কনসিভ কৰিছে তাইও বাচ্চা কৰিছে তো এটো একদম নহয় যে থাইৰয়েড থাকিলে আপোনালোকে কনসিভ কৰিব নোৱাৰিব বাট ইয়া আপোনালোকে অকণমান মানে ৰেষ্ট্ৰিকচনত থাকিব লাগিব যেনেকৈ কিছুমান বস্তু থাইৰয়েডত খোৱা পায় বেয়া সেইখিনি বস্তু খাব নালাগে বাকী থাইৰয়েড পি চি অ' ডি পি চি অ' এছ এইবোৰ হৈছে লাইফ ষ্টাইল ডিজিজ যিবোৰ আপোনালোকে নিজৰ লাইফ ষ্টাইলটো চেঞ্জ কৰিলেও কৰিব পাৰে মই একো নাজানো এই বিষয়ে কিন্তু ডক্টৰৰ লগত আপোনালোকে ডেফিনেটলি কনচাল্ট কৰিব লাগে যদি আপোনালোকৰ এনেকুৱা হয় বিশেষকৈ পি চি অ' ডি চি চি অ' ডি হ'লে মেন্সৰ টাইমটো অলপ খেলি মেলি হয় পিৰিয়ডছ আপোনালোকৰ ডেট আগবাঢ়ে বা পিছপৰে এনেকুৱা হয় তো যদি আপোনালোকৰ তেনেকুৱা কিবা হৈ আছে বা আৰু বহুতো প্ৰব্লেম থাকে সেইটো কাৰণে বহুতবাৰ ট্ৰাই কৰাতকৈ আপোনালোকে একবাৰ হ'লেও ডক্টৰৰ লগত কনচাল্ট কৰি পেলাই তাৰপিছতহে ট্ৰাই কৰি চাব লাগে কাৰণ মানুহৰ বেমাৰ কি ক'ত কেতিয়া কি হৈ থাকে কোনেও একো গম নাপায় এই থাইৰয়েড থাকিলে বুলি আপোনালোকৰ যে কনচিভ কৰিবলৈ প্ৰব্লেম অবভিয়াছলি প্ৰব্লেম হয় নৰ্মেলি এজনী ছোৱালীয়ে যিমান সোনকালে কনচিভ কৰিব পাৰে থাইৰয়েড থাকিলে সিমান সোনকালে হয়তো নোৱাৰিব পাৰে কিন্তু হ'ল বুলিয়ে যে থাইৰয়েড আছে বুলিয়ে যে আপোনালোকে কনচিভ কৰিব নোৱাৰিব বহুতে ভয় খাই যায় সেইটো নহয় মোৰ যেতিয়া বহুত বেছি থাইৰয়েড হৈ গৈছিলে সেইটো এটা পাৰ্ট হয় বহুত বেছি 26, 27, 28 এনেকুৱা মোৰ পাইছিলেগৈ আৰু তেতিয়া মোৰ ষ্ট্ৰেছ লেভেলটো হাই আছিলে বহুত বেছি ষ্ট্ৰেছ লেভেল আছিলে তাৰপিছত মই যেতিয়া গম পালোঁ যে এনেকৈ হ'লে মই কনচিভ কৰিব নোৱাৰোঁ তো সেইকাৰণে মই মোৰ ষ্ট্ৰেছ লেভেলটো কমালোঁ মই কুল ডাউন হ'লোঁ মই নিজকে বহুতখিনি মানে ভিতৰৰ পৰা হেৰি কৰিলোঁ তাৰপিছতহে মই কনচিভ কৰিব পাৰিছোঁ মানুহৰ মেইন প্ৰব্লেমটো হৈছে মানুহে ষ্ট্ৰেছ বহুত লৈ লয় আৰু এনেকুৱা কণ্ডিশ্যন হ'লে ষ্ট্ৰেছ আহিও যায় আমি কওঁ নকওঁ যিয়ে নহওক বাট ষ্ট্ৰেছ আহি যায় কিন্তু তথাপিও যদি আপোনালোকে ষ্ট্ৰেছ লেভেলটো কমাই ৰাখে তেনেহ'লে আপোনালোকৰ নিশ্চয় হৈ যাব থাইৰয়েডেই থাকক বা যিয়ে থাকক আৰু লাইফষ্টাইল যিটো চেঞ্জেছ কৰিব লগা হয় সেইখিনিটো কৰিবই লাগিব ময়দা কমকৈ খাব লাগিব বাহিৰা বস্তু কমকৈ খাব লাগিব য়োগা কৰিব লাগিব এক্সাৰচাইজ কৰিব লাগিব মই 3 মাহ জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ মোৰ বহুত বেছি থাইৰয়েড হৈছিলে তাৰপিছত মই বহুত বস্তু খোৱা কমাই দিছিলোঁ মোৰ লাইফষ্টাইলটো মই বহুতখিনি চেঞ্জ কৰিছিলোঁ তাৰপিছতহে মই কনচিভ কৰিব পাৰিছোঁ তো মানে বহুতখিনি মোৰ চেঞ্জেছ কৰাৰ পিছতহে মোৰ লাইফত মানে সেইটো এইটো দিন আহিছে তো আপোনালোকে সেইখিনি কৰিব লাগিব মই বৌৰ লগতো আপোনালোকৰ কথাই আমাৰ বৌ আহি গ'ল ভুগি আমিতো যদি হৈছোঁ থাইৰয়েডৰ মানুহ হয়নে মানে কি বহুতে কমেণ্ট কৰি আছে দীপচনা যে থাইৰয়েড হৈ আছে চবৰে আৰু থাইৰয়েডৰ কাৰণে প্লেন কৰিবলৈ ভয় কৰিছে আৰু বেবী প্লেনিং কৰিব ভয় কৰিছে আৰু কৈছে যে থাইৰয়েড হ'লে বেবী নহয় নেকি বা এনেকুৱা বহুত মানে টেনশ্যন হৈ যায় টেনশ্যন হৈছে মোৰ তেনেকুৱা বহুত কমেণ্টো আহিছে প্লাছ মোৰ ইনষ্টাগ্ৰামত মেছেজো আহিছে তো মই কৈছোঁ মোৰতো থাইৰয়েড আছেই মোৰ বৰো থাইৰয়েড আছে মোৰতো কনচিভ কৰি আছোঁ মানে হোৱা নাই এতিয়ালৈকে 5 বছৰ হ'ল আৰু তোমাৰ ফ্ৰেণ্ডো আছিল না মোৰ ফ্ৰেণ্ড এজনী আছিলে কি থাইৰয়েডটো ধৰি লওক এটা হৰ্মনেল জাষ্ট ডিছবেলেঞ্চ হয় তো ইমান সেইটো টেনশ্যন ল'ব নালাগে সেইটো হোৱাৰ মেইন কাৰণটো হৈছে টেনশ্যন তো টেনশ্যন ফ্ৰী হৈ যাওক আপোনাৰ থাইৰয়েড যদি আছে সেইটো দৰৱ খাওক বেলেঞ্চ হৈ যাব খালি থাইৰয়েডটো যদি বাঢ়ি থাকে বা কমি থাকে তেতিয়া কনচিভ নহয় কি থাইৰয়েডটো যদি বেলেঞ্চত থাকে আপোনাৰ থাইৰয়েড প্ৰব্লেম আছে ধৰি লওক আপুনি দৰৱো খাই আছে ধৰি লওক আৰু থাইৰয়েডটো আপোনাৰ একদম বেলেঞ্চত আছে মোৰতো ধৰি তেনেকৈ 10 থাকোঁতে মোক ডক্টৰে ক'লে যে নাই তুমি এতিয়া কমাই লোৱা কমাই লোৱা কমাই লোৱা যেতিয়া মোৰ 5ৰ মানে 5ৰ তল আহি গৈছে তেতিয়া কৈছে তুমি ষ্টাৰ্ট কৰিব পাৰা মানে ভাবিবলৈ তো মানে যদি আপোনাৰ বাঢ়ি আছে আপোনাক দৰৱ দিব দৰৱটোৱে আপোনাক কমাব আৰু সেই কমোৱাৰ পিছত আপোনালোকে আৰামছে ভাবিব পাৰে মানে আৰু কিন্তু সেইটোৱে নহয় লগতে আপোনালোকে কণ্টিনিউ কমাই থাকিব লাগিব মানে সেইটো খাইটো থাকিব লাগিবই লগতে এক্সাৰচাইজ অলপ এক্টিভিটি কৰিব লাগিব হয়নে তো সেইখিনিয়ে সেইটো মাইণ্ড আৰু মোৰ কথা কওঁ মোৰ আজি মানে মোৰ আজি 15 বছৰমান হ'ল থাইৰয়েড থকা মোৰ 15 বছৰমান থাইৰয়েড থকা তো আগতেতো ইমান দৰকাৰ নাথাকে বা সদায় মানে ধৰি লওক বেলেঞ্চতে থাকে কিন্তু যেতিয়া বাচ্চা প্লেন কৰিব ষ্টাৰ্ট কৰিলোঁ তেতিয়া ধৰি লওক থাইৰয়েডটো থকাৰ কাৰণে মোৰ অকণমান ষ্টাৰ্টিঙৰ প্ৰব্লেম হৈছে তেতিয়া ডক্টৰক দেখালোঁ ডক্টৰে ক'লে মিনিমাম 3 মান্থছ থাইৰয়েডটো একদম বেলেঞ্চ হয় 3 মান্থছ আপুনি টেষ্ট কৰিব লাগিব ধৰি লওক আপুনি যদি ভাবিছে জানুৱাৰী ফেব্ৰুৱাৰী মাৰ্চ মাহত আপোনাৰ থাইৰয়েড পূৰা বেলেঞ্চ থাকিব লাগিব তেতিয়া ফেব্ৰুৱাৰী মাৰ্চ এপ্ৰিলত আপোনাৰ তেতিয়া ট্ৰাই কৰিলে সেইকেইমাহো ট্ৰাই কৰিব পাৰে এপ্ৰিল মে' পিছত আপোনাৰ হৈয়ে যাব কনচিভ
एक्सरसाइज बढ़ाओ जंक फूड बंद करो बेबी प्लान कर त्याग करब लगे मैं बहुत खी सब जांकुड बंध कर थर्ड अपनी एक्सरसाइज स्टार्ट करो शकत नहब खाली वेट तो एकदम बीएमआर से कैलकुलेट कर नॉर्मल हो शकत हम मैंने वेट शकत हम नहब मैं सीट नीचे वेट तो कमाय रख जिम्मे वेट तो कमाओ कर बस हो गई इन टेंशन लगभग दरकार ना तुम कि वेट आसने मैं जैसे स्टार्ट करूँ मैं कन्सिव हो गल थ्री मान्थ ना फर्स्ट मैंने डॉक्टर से जाते 63 मान्थ तो 63 तब फाइव मान्थ जाते जाते मैं 70 केजी हो गए इतना सके 74 मैं कन्सिव कर 52 केजी आसे और मैं तीन माह 52 केजिये आरोप नर्मेल आ तार 10 केजी बाढ़ मोर बेसि बा मोर 15-20 केजी 10 केजी बाढ़ 15-20 केजी तो बाढ़ मैंने कथा ना कन्सिव कर कन्सिव करमआर तो नर्मेल बाढ़ जा अपनी जो शकत है प्रब्लेम ना कितना तीन माह मान कन्टिन्यू मैंने कन्टिन्यूस एक हम लगे एक बस्तु है तार बाहर मोर लगर एजी आज तक शकत देखिए एकदम हेल्दी पूरा हेल्दी टाइम तर थायरॉइड आस मोर निश्चे तरह थायरॉइड आस आराम से नॉर्मली दूटा बेबी हो गई शाकल সেখিনি আপোনালোকৰ লগত শেয়ার কৰিব লাগিছে যিখিনি আমাৰ টেনচন লৈছিলে এখিনি টেনচন লোৱাৰ কোনো প্ৰয়োজন নাই আমি নিজে ফুটা ফুকি আৰু আমাৰ বাচ্চা মোৰ বাচ্চাটো 5 বছৰ হৈ গ'ল আৰু অন প্ৰসেছ আছে তো সেখিনি বুলি বহুতে মোক কমেন্ট কৰিছে বেয়াও লাগে আৰু বহুত কথা শেয়ার কৰিব লাগা আছে এখিনি পিছত কৰিম কিন্তু আজি বাছত পিছ কৰিম ৰাজে এখিনি আপোনালোকৰ লগত শেয়ার কৰিলো আই হোপ আপোনালোকেও মানে ভিডিওটো চাই হেল্প হ'ব আপোনালোক আৰু পজিটিভ মাইন্ডসেট ৰেডি কৰক আৰু হুনক আপোনালোকে যদি কোনা কোনা থাইৰয়েড আছে কিবা প্ৰবলেম হ'ব বুলি সেই বস্তুটো মাইণ্ডত নুসুমাব मैं 12-15 বছৰ থাইৰয়েড সাফাৰ কৰি আছো আজি লাগি মই থাইৰয়েড কেনেকৈ প্ৰবলেম পোৱা নাই আৰু খালি এটা কথা বেলেন্সত ৰাখো তাই দিপ্তিয়া বাটা আগতে গম পাইছে কিন্তু মই প্লেন মানে প্ৰথমে এনে টেষ্ট কৰিব যাওঁতে ৰেণ্ডম টেষ্ট যিটো মই আপোনালোকক কলোৱে যে মই মানে বেবী কানে প্লেন কৰিব গৈছো যে ভাবিছো ভাবুতে টেষ্ট কৰিব গৈছো তো আপোনালোকৰ যদি ভাবে কেতিয়া বালে প্ৰথমে টেষ্টটো কৰি লব তেতিয়া আপোনালোকে মানে গম পাব নরমালি যদি মানে বেবী প্লেন কৰিলে মানে হোল বডি এটা চেকআপ কৰি ইনো ভাল ভাল মানে কিবাতে ভাল বেলে কিবা বেমাৰ হৈ থাকিব পাৰে ন ঠিকনে আমি নরমালি বডি চেকআপ এটা কৰাই লব লাগে ঠিক আছে দিয়ক আজি ভিডিওটো আৰু বেছি দীঘল নকৰো অলৰেডি বহুত বেছি দীঘল হৈ গল তো আজি ব্লগটো ইয়াতে হেক কৰিলো সকল কাৰণে আমাৰ পৰা গুড উইচেছ থাকিলে সকল কিং পজিটিভ সকল যাতে বছৰ পাই দিয়ে সকলোৰে ভাল হওক সকলোৰে হ'ব সকলোৱে মানে এই সময়খিনি এই যেটো মানে অনুভৱ হয় এটো অনুভৱ কৰিব পাৰিব হেই এক্সপেৰিয়েন্স কৰিব পাৰিব তাকে আশা কৰিলো সো বাই বাই।